নমস্কাৰ আজি প্ৰেগনেঞ্চিত যে ডায়বেটিছ হয় তাৰে বিষয়ে অলপ আলোচনা কৰোৱা হওক যে প্ৰেগনেঞ্চি টাইমত যে ডায়েবেটিছ হয় কিহৰ কাৰণে হয় তাৰ কজ কি যেনিয়ে কি হয় যেতিয়া ফিমেল এজন প্ৰেগনেণ্ট হয় তেতিয়া প্লেচেণ্টা বুলি কয় তাৰমানে বাচ্ছাটো আৰু মাকৰ এইটো কানেকশ্যন থাকে মানে নিউট্ৰিশ্যন বা খাদ্য যিবিলাক যায় সেইটো প্লেচেণ্টা বুলি কয় এই প্ৰেগনেণ্ট হোৱাৰ পিছত কি হয় এই প্লেচেণ্টাত কিছুমান হৰম'ন প্ৰডাকশ্যন কৰে তাৰ ভিতৰত হ'ল আপোনাৰ পজেষ্ট্ৰন যেনেকুৱা পলেক্টিন কটিছল হিউমেন প্লেচেণ্টেল লেক্ট্ৰজেন এই কিছুমান হৰম'ন ৰিলিজ হয় সেই হৰম'নটোৱে কি কৰে আমাৰ ইনচুলিনটো ৰেজিষ্টেণ্ট কৰে ৰেজিষ্টেণ্ট কৰাৰ কাৰণে এই যিটো আমাৰ শৰীৰত ছুগাৰ থাকে সেইটো কি কৰে ইনচুলিনটো কণ্ট্ৰল কৰিব নোৱাৰে বা কমাব নোৱাৰে তেতিয়া কি হয় এই প্ৰেগনেঞ্চি সময়ত ডায়েবেটিছটো হয় আমি কেতিয়া দেখা পাওঁ সেই প্ৰেগনেঞ্চি যে ডায়েবেটিছ হয় জেনেৰেলি কি হয় টুৱেণ্টি ফ'ৰ টু টুৱেণ্টি এইট উইকৰ মাজত দেখা যায় জেনেৰেলি কিন্তু আমি ফাৰ্ষ্ট ভিজিটতে পেচেণ্টটো আমি টেষ্ট কৰোঁ কিন্তু টেষ্ট কৰাৰ পদ্ধতিটো অলপ বেলেগ হয় প্ৰেগনেঞ্চি যে ডায়েবেটিছ হোৱা তাৰ টেষ্টটো অলপ বেলেগ হয় কেনেকুৱা আমি ফাষ্টিং চুগাৰটো লওঁ যদি ফাষ্টিং চুগাৰটো নাইণ্টিৰ ওপৰত থাকে তেতিয়া আমি ডায়েবেটিছ বুলি ক'ম আৰু ছেভেণ্টি ফাইভ গ্ৰাম চুগাৰ খুৱাই কেনে এক ঘণ্টা পিছত যদি ওৱান এইট্টিৰ ওপৰত থাকে আৰু দুই ঘণ্টা পিছত যদি ওৱান ফিফটি থ্ৰীৰ ওপৰত থাকে তেতিয়াহে আমি পেচেণ্টটোক প্ৰেগনেঞ্চিত ডায়বেটিছ হোৱা বুলি ক'ম আমি তো পেচেণ্টটোক আমি কেনেকৈ ট্ৰিটমেণ্ট কৰিম ত' ট্ৰিটমেণ্টৰ পদ্ধতি হ'ল কি যেনেকৈ প্ৰেগনেঞ্চি হোৱাৰ পিছত কি হয় চব মেডিচিন কি হয় দিব নোৱাৰে কিয় দিব নোৱাৰে যিবিলাক মেডিচিন পেচেণ্টা ক্ৰছ কৰে মানে মাকৰ আৰু বাচ্ছাৰ যিটো কানেকশ্যন থাকে সেইটো ক্ৰছ কৰে ক্ৰছ কৰা মেডিচিন দিলে কি হয় মাকৰ কাৰণে দিলে বাচ্ছাৰ ক্ষতি হ'ব তো সেইকাৰণে ডায়েবেটিক কিছুমান মেডিচিন আছে যে যিবিলাক আমি পেচেণ্টক দি থাকোঁ সেইবিলাক মেডিচিনে কি কৰে প্লেচেণ্টাটো ক্ৰছ কৰে সেইকাৰণে মেডিচিন দিব নোৱাৰি এটা মেডিচিন দিব পাৰি মেকফৰ্মটো দিব পাৰে কিন্তু ছেফ হ'ল ইঞ্চুল ইঞ্চুল কিয় দিব পাৰে সেইটো কৈ আছোঁ মই ইঞ্চুলিনটো প্লেচেণ্টা যিটো কৈছিলোঁ মই সেই প্লেচেণ্টটো ক্ৰছ কৰিব নোৱাৰে মানে বাচ্ছালৈকে ইঞ্চুলিনটো যাব নোৱাৰে সেইকাৰণে মাকৰ চুগাৰটো কমাব বাচ্ছাৰ চুগাৰটোৰ লগত কোনো লেনদেন নাই তো এনেকুৱা ধৰণৰ ট্ৰিটমেণ্ট কৰিলে পেচেণ্টটো প্ৰেগনেঞ্চিটো কণ্টিনিউ হয় যদি পেচেণ্টটো ব্লাড চুগাৰটো ডিউৰিং প্ৰেগনেঞ্চি যদি ভালকৈ কণ্ট্ৰল নকৰে তেতিয়া কি কি কমপ্লিকেশ্যন হ'ব পাৰে বাচ্ছাৰ এটা হ'ল বাচ্ছাৰ কি হ'ব পাৰে কনজেনিটেল এম নৰ্মেলিটিছ হ'ব পাৰে কনজেনিটেল জন্মৰ পৰা কিছুমান বেমাৰ হৈ আহিব পাৰে আৰু ছুগাৰটো বাচ্ছাটোৰ ছুগাৰটো আকৌ প্লেচেণ্টৰ হয় বাচ্ছা তাত যায় বাচ্ছা তাত গ'লে কি হয় বাচ্ছাটো বেছি গ্ৰ' হয় নৰ্মেলি বাচ্ছাৰ ওজন কি হয় আপোনাৰ আঢ়ৈ কিলোমান হয় বা তিনি কিলো ইয়াৰ মাজত নৰ্মেল বাচ্ছাৰ ৱাইট বুলি কয় কিন্তু ডায়েবেটিছ থকা পেচেণ্ট যদি ব্লাড ছুগাৰটো কণ্ট্ৰল নকৰে তেতিয়া বাচ্ছাৰ ওজনটো চাৰি কিলো পাঁচ কিলোলৈকে হ'ব পাৰে আৰু কি হয় চ'ল্ডাৰ ডিষ্টেচিয়া বুলি কয় এইটো আমাৰ চ'ল্ডাৰ থাকে এইটো এনেকুৱা ডাঙৰ হৈ যায় তেতিয়া কি হয় ট্ৰমেটিক ডেলিভাৰ ডেলিভাৰী হয় মানে নৰ্মেল ডেলিভাৰী কৰিলে ইনজুৰি হৈ যাব পাৰে নৰ্মেল ডেলিভাৰী কৰাত বহুত অসুবিধা হয় আৰু কি হয় আপোনাৰ হাইলেণ্ড মেমৰি ডিজিজ হ'ব পাৰে আপনিয়ে মানে বাচ্ছাটো উশাহ লোৱাত দিগদাৰ পাব পাৰে বা আপোনাৰ ভেডি গাইডে হাৰ্টবিটটো কম মাৰিব পাৰে আৰু কিছুমান ধৰক বাচাটো কি হয় লাষ্টৰ যিটো মান্থ আছে বা এইটু মানে ফ'ৰ টু এইট উইকৰ মাজত বাচ্ছাটো কি হয় ষ্টিল বাৰ্থ মানে ডেথ হোৱাৰ চাঞ্চটো অলপ থাকে তাৰমানে সেইকাৰণে প্ৰেগনেঞ্চিত ডায়বেটিছ থাকিলে তাৰ আগতে আমি বাচ্ছাটো ডেলিভাৰী কৰাৰ চেষ্টা কৰোঁ আৰু বাচ্ছা হোৱাৰ পিছত কি কি কমপ্লিকেশ্যন হ'ব পাৰে এটা হ'ল আপোনাৰ ৰেচপেৰেটাৰী ডিচটেঞ্চ মানে উশাহ লোৱাৰ দিগদাৰ পাব পাৰে বাচ্ছাটোৰ চুগাৰ কমি যায় বাচ্ছাটোৰ কেলচিয়াম কমি যায় আৰু কি হয় জণ্ডিছ হয় ত' বাচ্ছাৰ ফটোথেৰাপি দিব লগা হয় আৰু লং টাইম কি হয় বাচ্ছাটোৰ কগনেটিভ ডেভলপমেণ্ট মানে ব্ৰেইন ডেভলপ যিখিনি হ'ব লাগে ভিতৰে সেইখিনি ডেভলপ নহয় বহুত ডিলেই হয় যেনেকুৱা বাচ্ছা এটাৰ জন্ম হোৱাৰ পৰা দুই বছৰৰ পিছত খেল ধেমালি কৰা এক্টিভিটি কথা কোৱা সেইবিলাক বস্তু যেনেকুৱা ডেভলপ হয় সেই ডায়েবেটিছ যদি কণ্ট্ৰ'ল নাথাকে বাচ্ছাটো এইবিলাক কগনেটিভ ডেভলপমেণ্ট নহয় প্ৰেগনেঞ্চিত ডায়বেটিছটো ডেলিভাৰী হোৱাৰ পিছত আকৌ নৰ্মেল হৈ যায় তাৰমানে কিয় নৰ্মেল হৈ যায় তাৰমানে যিটো পেচেণ্টা আৰু বাচ্ছাৰ লগত যিটো মাকৰ আৰু বাচ্ছাৰ কানেকশ্যন থাকে যে সেইটো কি হয় ডেলিভাৰীৰ পিছত কানেকশ্যনটো নোহোৱা হৈ যায় নোহোৱাৰ পিছত কি হয় এই যে হৰমন কিছুমান প্লেচেণ্ট লাজি ওলাই আছিল সেই হৰমনবিলাক কি হৈ যায় কমি যায় কমি যোৱাৰ কাৰণে সেই ডায়েবেটিছটো যিটো প্ৰেগনেঞ্চি টাইমত হৈছিল সেইটো আকৌ নোহোৱা হৈ যায় তো এইটো ডায়েবেটিছত কি হয় মোৰ দেন নাইণ্টি পাৰ্চেণ্ট পেচেণ্টৰ ডায়েবেটিছটো নোহোৱা হৈ যায় আৰু কিছুসংখ্যক পেচেণ্টৰ কি হয় ডায়বেটিছটো থাকিব পাৰে যদি আপ আৰু কিবা জানিব লগা থাকে তেনেহ'লে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰিব আৰু যদি ভিডিঅ'টো ইনফৰ্মেটিভ লাগে তেনেহ'লে শ্বেয়াৰ কৰিব ধন্যবাদ